অসমত শেহতীয়াকৈ বহু হাজাৰ লোকেই এল পি ইউ পি টেট পাছ কৰিলে কিন্তু চাকৰিটো সকলে নাপায়। এই টেট উত্তীৰ্ণসকলৰ ভৱিষ্যত কি হ'ব, তেওঁলোকৰ কাৰণে কি কি এডভাৰ্টাইজ ওলাব পাৰে, সম্ভাৱনা কিমান, পুনৰ যদি টেট পৰীক্ষা হয় তেওঁলোকতো আকৌ বঞ্চিত হ'ব, ইত্যাদি বিষয় লৈ আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আজিৰ ভিডিঅ'টোত আপোনালোকক মই যোগাত্মক দৃষ্টিভংগীৰে, যোগাত্মক বিশ্লেষণেৰে কেইটামান চমুকৈ কথা ক'ম, যিকেইটা কথাই অন্ততঃ আপোনাক হয়তো মনৰ চিন্তা দূৰ কৰাত সহায় কৰিব বা আপুনি চাকৰি এটা পোৱাত সহায় কৰিব। গতিকে ভিডিঅ'টো শেষলৈকে চোৱাটো নিশ্চয় আপোনাৰ প্ৰয়োজন হ'ব। এতিয়া কথা হ'ল যে এল পি ইউ পি টেটৰ ওপৰতে মই বেছিকৈ কৈ আছোঁ আৰু এল পি ইউ পি টেট উত্তীৰ্ণ সংখ্যাটো যথেষ্ট বেছি আৰু এইসকলৰ সসংখ্যকেই চাকৰিৰ পৰা বঞ্চিত হ'ব। আৰু যিসকল বঞ্চিত হ'ব সেইসকলেও চাকৰি এটাৰ সপোন দেখি বহু কষ্টৰে টেট পৰীক্ষা দিছিলে, তেওঁলোক উত্তীৰ্ণ হ'ল। কিন্তু এই প্ৰতিযোগিতাৰ যুঁজ, মানে যিটো যুঁজ হৈছে, এতিয়া নম্বৰ যথেষ্ট বাঢ়ি গৈছে। গতিকে অলপ অলপ নম্বৰৰ কাৰণে, হয়তো কাৰোবাৰ বেছি নম্বৰ কমাৰ কাৰণেও হ'ব পাৰে, মুঠতে টেট পাছ কৰিও বহুতে চাকৰিৰ পৰা বঞ্চিত হ'ব। এতিয়া বহুতে এই মেৰিট লিষ্ট প্ৰস্তুত কৰা পদ্ধতিটো সলনি কৰিবলৈ দাবী জনাই আহিছে, গতিকে এই দাবী জনোৱাৰ কথাখিনিও যুক্তিসংগত। এতিয়া বৰ্তমান যিটো পাৰ্চেণ্টেজ যোগ কৰি দিছে, ধৰি লওক এল পিৰ কাৰণে এল পি টেটৰ পাৰ্চেণ্টেজ, হায়াৰ ছেকেণ্ডেৰীৰ পাৰ্চেণ্টেজ বা ডি এল এড বা বি এডৰ পাৰ্চেণ্টেজ যেনেকৈ প্ৰত্যক্ষভাৱে যোগ কৰি দিছে, তাকে নকৰি যদি এটা পাৰ্চেণ্টেজ লোৱা হয়, সেই পদ্ধতিটো অসমৰ বাদ দি কিছুমান ৰাজ্যত প্ৰযোজ্য হৈছে। গতিকে তেনেকুৱা এটা পৰ্যায়লৈ যদি যায় তেতিয়াহ'লে আগতে হায়াৰ ছেকেণ্ডেৰী বা ডিগ্ৰী পাছ কৰা সকল উপকৃত হ'ব পাৰিব। গতিকে তাৰ কাৰণে সকলো একত্ৰিত হৈ নিশ্চয় এইটো শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ ওচৰত কথাখিনি উত্থাপন কৰিবগৈ লাগিব। বা যিয়ে নহওক, এই টেট উত্তীৰ্ণসকলৰ যি ভৱিষ্যত, এই ভৱিষ্যত প্ৰকৃততে কি হ'ব পাৰে, এতিয়াতো আপোনালোকে জানেই যে যাৰ যাৰ হায়াৰ ছেকেণ্ডেৰী বা বাকী নম্বৰবোৰ বেছি তেওঁলোকে নিশ্চয় চাকৰি এটা পাব। কিন্তু বাকী কম নম্বৰসকলৰ সপোন কিবা পূৰণ হ'বনে? নিশ্চয় হ'ব, কিন্তু তাৰ কাৰণে হয়তো কিছু কষ্ট কৰিব লাগিব। মই যোগাত্মক দৃষ্টিভংগীৰেহে কথাখিনি কৈছোঁ, যাতে তেওঁলোক হতাশ নহয় যে টেটৰ মেৰিট লিষ্টত নাম নাহিল বুলি তেওঁলোকে যে জীৱনত একো কৰিব নোৱাৰিব, তেনে নহয়। এতিয়া সদ্যহতে মই কওঁ, যিসকলৰ নাম ফাইনেল মেৰিট লিষ্টত অহাৰ সম্ভাৱনা কম আছে, তেওঁলোকে গম পাইছে যে এতিয়া যিটো কাট অফ হৈছে তেওঁলোকৰ বহুত পাৰ্থক্য আছে। গতিকে তেওঁলোকে পৰাপক্ষত 26,441টা যি এল পি ইউ পি থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ কমন এণ্ট্ৰেঞ্চৰ কাৰণে চাকৰি ওলাইছে, বৰ্তমান অনলাইন চলি আছে, তাত তেওঁলোকে মনোনিৱেশ কৰক। আৰু এই সম্পৰ্কত আমাৰ চেনেলৰ যোগেদি যথেষ্ট ভিডিঅ' দি থকাও হৈছে, নিশ্চয় আপোনালোকে গমো পাইছে। বা যিয়ে নহওক, এছ এছ এৰ পোষ্ট ওলাবনে, বহুতে এছ এছ এৰ কাৰণেও আশা কৰি আছে। আমিও ভিডিঅ' প্ৰস্তুত কৰি জনাইছোঁ, আপোনালোকক কওঁ যে এছ এছ এৰ বা সৰ্বশিক্ষা অভিযান মিছনৰ অধীনত চাকৰি সোনকালে নোলায়, অলপ ওলালে দেৰিকৈ ওলাব। তাৰপাছত আকৌ এডভাৰ্টাইজ ওলাবনে নাই টেট পৰীক্ষা হ'ব, গতিকে এই এডভাৰ্টাইজো সোনকালে নহ'ব। কিন্তু এটা নিয়ম আছে প্ৰতিবছৰে টেট পৰীক্ষা পতাৰ, গতিকে হয়তো আৰু এটা এডভাৰ্টাইজ এইবছৰৰ শেষৰ ফালে হ'ব পাৰে আৰু সমসাময়িকভাৱে টেট পৰীক্ষাও হোৱাৰ সম্ভাৱনা আছে, মানে অহা অক্টোবৰ নৱেম্বৰ মানতে আছাম টেট পুনৰ হোৱাৰ সম্ভাৱনা আছে। আৰু লগতে যিখিনি খালী পদ হ'ব, স্থায়ী পদ, আৰু স্থায়ী পদ যিহেতু বৰ্তমানৰ যি নিযুক্তি প্ৰক্ৰিয়া, এইখিনি আগৰ খালী পদ আছিলে, গতিকে প্ৰতিবছৰে খালী পদখিনি পূৰণ কৰিবলৈ চৰকাৰে চেষ্টা কৰিছে, গতিকে এডভাৰ্টাইজো ওলোৱাৰ সম্ভাৱনা আছে। দুয়োটাই সমসাময়িকভাৱেই হ'ব, এইটোৱে আগত বুলি কথা নাই, কিন্তু এডভাৰ্টাইজ ওলোৱাৰ সম্ভাৱনাও আছে পাৰ্মানেণ্ট পোষ্টৰ, আৰু টেট পৰীক্ষা হোৱাৰ সম্ভাৱনাও আছে। এতিয়া মই এই ভিডিঅ'টোত মূলতঃ কেইটামান কথা কৈছোঁ, কাৰণ অসমৰ বিভিন্নজনে আমালৈ ফোন কৰে, তেওঁলোকৰ যথেষ্ট নম্বৰ কম, তেওঁলোকে দুখ প্ৰকাশ কৰে, তেওঁলোকে বহুত কষ্টৰে চাকৰিটোৰ কাৰণে টেট পৰীক্ষাটো দিছিলে, পাছ কৰিছিলে, ডি এল এডৰ কাৰণেও তেওঁলোকে বহু কষ্ট কৰি পেলাই তেওঁলোকে ডি এল এড বা বি এড কৰিছিলে, কিন্তু হায়াৰ ছেকেণ্ডেৰী পাৰ্চেণ্টেজ বা ডিগ্ৰী পাৰ্চেণ্টেজ তেওঁলোকৰ কম হোৱাৰ বাবেই আজি তেওঁলোকৰ সপোন মৰহি গৈছে। গতিকে মই তেওঁলোকক এটা কথাই কওঁ যে যিটো হ'ব ভৱিষ্যতে সেইটো লগত সহযোগিতা কৰি আগবাঢ়িব লাগিব, কিন্তু সদ্যহতে তেওঁলোকৰ যদি চাকৰি এটাৰ সপোন ভালকৈ পূৰণ কৰিব বিচাৰে, অকল টেটৰ যোগেদিয়ে নহয়, তেওঁলোকে অন্ততঃ এই 26,441টা কমন এণ্ট্ৰেঞ্চৰ যোগেদি পাবলগীয়া থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেড চাকৰিৰ কাৰণে নিজকে সাজু কৰক।
অন্তত তেওঁলোকৰ সপোনটো বাস্তৱত ৰূপায়িত হ'ব। অকণমান মানুহৰ মনত যোগাত্মক চিন্তা অহাৰ মানসেৰে ভিডিঅ'টো মই প্ৰস্তুত কৰিলোঁ আৰু আমাৰ চেনেলত কমন এণ্ট্ৰেঞ্চৰ কাৰণে যথেষ্ট ইনফৰ্মেশ্যন দি ভিডিঅ' দি থকা হৈছে। আপোনাৰ যদি কিবা তথ্য বুজি পোৱাত অসুবিধা হৈছে তেতিয়াহ'লে আপুনি কমেণ্ট কৰক, আমি পিছৰ ভিডিঅ'ত আপোনাক বুজাই দিবলৈ চেষ্টা কৰিম যাতে আপুনি চাকৰি এটা পোৱাত সহায় হয়। আজিলৈ ইমানটা সামৰিছোঁ, ধন্যবাদ। আৰু এনেধৰণৰ কথাখিনি জানি থাকিবৰ কাৰণে নিয়মীয়াকৈ ইউটিউবত চাই থাকিব কুমাৰ বসন্ত অসম। ধন্যবাদ।